apa itu? Apa di dia? Krishna Krishna Ram Jai Jai Ram Krishna Krishna Ram Krishna Krishna Ram Jai Jai Ram Krishna Krishna Ram Krishna Hari Ram Hari আমি কা বিৰোধী আন্দোলনত যিসকল শ্বহীদী বৰণ কৰিলে তেওঁলোকক আমি শ্বহীদী আজি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ যে তেওঁলোকৰ যি ত্যাগ সেই ত্যাগ আমি কোনো পধ্যে অথলৈ যাবলৈ নিদিওঁ। কা এটা অসাংবিধানিক সাম্প্ৰদায়িক বেআইনী এটা তেওঁলোকৰ আইন আমাক জাপি দিছে, গতিকে এই আইন কোনো পধ্যে আমি মানি নলওঁ। কাৰণ অসম আন্দোলনৰ ফলত অসম চুক্তি হৈছিলে, সেই চুক্তিৰ ভিত্তিত 71 চনৰ আগলৈকে যিসকল বিদেশী তেওঁলোকক ইতিমধ্যে আমি গ্ৰহণ কৰিলোঁ, তাৰ পৰৱৰ্তী পৰ্যায়ত যিসকল আহিছে তেওঁলোক বিদেশী, তেওঁলোক অসমৰ পৰা খেদিব লাগিব, তেওঁলোকক অসমৰ পৰা বহিষ্কাৰ কৰিব লাগিব। ক'ত তেওঁলোকে বহিষ্কাৰ কৰিব, তাৰ পৰিৱৰ্তে তেওঁলোকে কা আনি নতুনকৈ অহা বিদেশীসকলক অসমত সংস্থাপন কৰিব বিচাৰিছে। গতিকে এই আইনখন কোনোপধ্যে অসমৰ ৰাইজে মানি ল'ব নোৱাৰে, গতিকে ইয়াৰ আমি তীব্ৰ বিৰোধ কৰি যাম। লগতে অখিল গগৈক যি ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰিলে, এনআইএ ল'লে, এই তেওঁলোক চৰকাৰৰ এটা ষড়যন্ত্ৰ তেওঁ বলি হৈছে যে যেতিয়া কা বিৰোধী আন্দোলন তীব্ৰতৰ হ'ল, কেনেকৈ এই আন্দোলনক তেওঁলোকে মষিমূৰ কৰিব পাৰে, তাৰ প্ৰচেষ্টাত তেওঁলোকে অখিল গগৈক গ্ৰেপ্তাৰ কৰিলে। গতিকে অখিল গগৈক অতি শীঘ্ৰে মুক্তি দিব লাগে, নহ'লে পৰৱৰ্তী পৰ্যায়ত আমি এই আন্দোলন অখিল গগৈৰ মুক্তিৰ দাবীত আৰু কা বিৰোধী আন্দোলন তীব্ৰতৰ পৰা আমি তীব্ৰতৰ কৰি আগবঢ়াই লৈ যাম। গাঁৱে ভূঞে চহৰে নগৰে সকলোতে আমি এই সংগ্ৰামখন আগবঢ়াই লৈ যাম, পূৰ্বতকৈ অধিক শক্তিশালী ৰূপত এই সংগ্ৰাম আমি আগবঢ়াই লৈ যাম। গতিকে সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব, নৰেন্দ্ৰ মোদীক আমি সকীয়াই দিলোঁ, অনতিপলমে এই আইনখন তেওঁলোকে উদ্ধ কৰক, নহ'লে পৰৱৰ্তী পৰ্যায়ত কৰি তেওঁলোকক বিদায় দিয়াৰ কাৰণে আমি কাম ইতিমধ্যে আমি হাতত লৈছোঁ, গতিকে কোনোপধ্যে এই আইন আমি মানি নলওঁ। দেখা পোৱা গৈছে যে লোকসভা নিৰ্বাচনৰ পূৰ্বেও অখিল গগৈ গ্ৰেপ্তাৰ কৰা হৈছে আৰু এতিয়াও অখিল গগৈ হ'ল আপোচবিহীন সংগ্ৰামী নেতা, গতিকে তেওঁক কোনোপধ্যে আপোচ নকৰে। আৰু চৰকাৰৰ যিবিলাক দুৰ্নীতি, ভ্ৰষ্টাচাৰ, চৰকাৰৰ মানে যি চিণ্ডিকেট, এই চিণ্ডিকেট ৰাজৰ বিৰুদ্ধে এই কা বিৰোধী আন্দোলনৰ আগমুহূৰ্তত তেওঁ মানে সবলভাৱে চৰকাৰক মানে তেওঁ সকীয়াই দিছে, বা চৰকাৰ যে এই চিণ্ডিকেটৰ লগত জড়িত, আপোনাৰ কয়লা চিণ্ডিকেট, আপোনাৰ চুপাৰী চিণ্ডিকেট, গতিকে গোটেইবিলাক সামৰি তেওঁলোকে অখিল গগৈক গ্ৰেপ্তাৰ কৰাৰ এটা তেওঁলোকে ব্লু প্ৰিণ্ট তৈয়াৰ কৰিছে। কাৰণ আজিৰ চৰকাৰখন তেওঁলোকে স্বচ্ছ আৰু নিকা বুলি কয়, মানে আপোনাৰ দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতাৰ কথা কয়, কিন্তু এইফালে তেওঁলোকে দুৰ্নীতিৰ লগত জড়িত, চিণ্ডিকেটৰ লগত জড়িত। গতিকে অতি শীঘ্ৰে অখিল গগৈক মুক্তি দিব লাগে, নহ'লে পৰৱৰ্তী পৰ্যায়ত এই আন্দোলন আমি তীব্ৰতৰভাৱে আমি আগবঢ়াই লৈ যাম। চৰকাৰক নৰেন্দ্ৰ মোদী, সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মাক আমি সকীয়াই দিলোঁ। আজি তাৰমানে গৃহমন্ত্ৰী কাৰ্যালয়টো অভিযান চলালে, কি পালনো তেওঁলোকে, কিয় অভিযান চলে, কিভাৱে কি কি নিলে? আচলতে তেওঁলোকে কেইখনমান আমাৰ পৰা কিতাপ লৈছে। কিতাপ বুলিলেতো সকলোৱে অধ্যয়ন কৰিব পাৰে, সি মাৰ্কছবাদ হওক বা আপোনাৰ যিয়ে কিতাপ নহওক কিয়, কিতাপ মানুহক অধ্যয়নৰ কাৰণে দৰকাৰ হয়, তত্ত্ববিলাক জানিবৰ কাৰণে কিতাপ লাগে। গতিকে তেওঁৰ দৰাচলতে তেওঁলোকে যি অভিযোগ আনিছে, তেওঁলোক মাওবাদৰ লগত যি জড়িত বুলি তেওঁলোকে অভিযোগ আছে, তাৰ তথ্য প্ৰমাণ তেওঁলোকৰ হাতত নাই। গতিকে তেওঁলোকে আমাৰ অফিচত আহি বা অখিল গগৈৰ ঘৰলৈ গৈ তেওঁলোকে তথ্য প্ৰমাণ বিচৰাৰ কাৰণে তেওঁলোকে কেনেকৈ মানে ফচাব পাৰি, কেনেকৈ তেওঁক জগৰীয়া কৰিব পাৰে, তাৰ কাৰণে তেওঁলোকে এই আমাৰ মানে অফিচৰ পৰা এই কিতাপ পত্ৰবিলাক বা অখিল গগৈৰ পৰা কিছুমান মানে তথ্য পাতি তেওঁলোকে NSPC ফাইলো নিছে, NSPC ফাইলো তেওঁলোকে আনিছে বুলি আমি জানিব পাৰিম।